অৱশ্যে আমাৰ এই কুঁৱাটো ইয়াত জংঘল জংঘল হৈ গ'ল, এই দূৰৱৰ্তী পাইছোঁ গাত এটা আছে, কুঁৱা আছিলে ইয়াত জংঘল পূৰা ঢেকীয়া লাগি গ'ল। নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল শইকীয়াৰ ভিডিঅ'লৈ। আজি এটা আকৌ আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' লৈ আহিছোঁ। আজি যাম মই জখলাবন্ধা অভিমুখে, জখলাবন্ধা নহয় হস্পিটেল চাৰিআলি। হস্পিটেল চাৰিআলিতে মোৰ ভণ্টি এজনী আছে, তাই মোক ফোন কৰি মাতিছিল। কালি ৰাখি পিন্ধাব নোৱাৰিলে এইবাবে, তাৰমানে কালি মাতিছিল, ফোন কৰি নাপালে, কালিয়ে আছিল ৰাখি বন্ধন, তেওঁ তাৰমানে মোক কালি মাতিছিল, ৰাখি ফোন কৰি আছিল, মোৰ ফোনটো ছুইচ অফ পালে, এইকাৰণে আজি ফোন কৰি মাতিছে। ৰাখিও পিন্ধাব, প্লাছ তাই তাৰমানে হাই ছেকেণ্ডেৰী দিয়া ৰিজাল্টৰ পাৰ্টি খুৱাব, এইবাবে মোক ফোন কৰি মাতিছে। আপোনালোকেও চাই থাককচোন আৰু ময়ো ভিডিঅ'টো আৰম্ভ কৰি যাওঁ। আৰু কালি ওচৰৰে বা দুজনীয়ে মোক ৰাখি পিন্ধাইছিল, ভিডিঅ' কৰি থৈছিলোঁ, এইখিনিও মই আপোনালোকক লগাই দিম চাব। আৰু ভিডিঅ'টো আগলৈকে আৰম্ভ কৰি গৈ থাক, বলক মোৰ লগত জখলা বন্ধা পা ফুৰি আহোঁগৈ। অকল এয়া আহি পাই গ'লোহি চিন্ধানিহঁতৰ ঘৰ, এয়া পালোহি আৰু চিন্ধানিহঁতৰ ঘৰ। আপোনালোকক যদি পাৰোঁ ঘৰৰ ভিতৰতো আপোনালোকক দেখুৱাব চেষ্টা কৰিম। বহুত ধুনীয়া এটা ঘৰ আছে সিহঁতৰ, ওচৰতে মন্দিৰ এটাও আছে, এইখিনি এটা আগৰ আহোমৰ দিনৰ এটা মৈদামটো কিহৰ মৈদাম মই নাজানো, চিন্ধানী মাকক সুধি ল'ম, তাৰপিছত মৈদামটো চাবলৈ যাম। আৰু চিন্ধানী মুখৰে কিছুমান এনেই সৰু সুৰা এটা গীত শুনিম, আহক প্ৰৱেশ কৰি যাওঁ চিন্ধানীহঁতৰ ঘৰৰ ভিতৰলৈ। চিন্ধানীয়া আপোনালোকৰ ৰাখি পিন্ধালে দেখিলে মই তেওঁক তাৰমানে কিবা এটা সৰু সুৰা গিফ্ট মানে গোটেই পৃথিৱীখনে দাঙি আনি তেওঁক দি দিছোঁ, এটা গ্ল'ভ দিছোঁ উপহাৰ। চকলেটনো কি দিব, চকলেটটো খাই দিব, হজমি হৈ যাব, মৰম চেনেহবোৰ তাৰমানে কমি যাব। তেনেহ'লে মই এটা তাৰমানে এই গ্ল'ভটো দিছোঁ, পৃথিৱীখন দি দিছোঁ, এইটো তাৰমানে সজাই থ'লে কেতিয়ালৈ যেতিয়ালৈকে মই মৰিও যাওঁ যদি এই চিনটো থাকি যাব, এইটো সজাই থ'বলৈ তেওঁক দি দিছোঁ। লোৱা এতিয়া তাই মুখৰে এটা গীত উপভোগ কৰি লওঁ আহক ৰাইজ। কি মইনা এজনীক লগ পালোঁ ইয়াত, সেই চিন্ধানীৰ কি ভণ্টি ন, নামটো কি তোমাৰ ভণ্টি, নামটো কি মাইনা, নামটো কি বেয়া পাব নামটো কি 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 নামটো তোমাৰ, তাই ক'ব তাৰমানে লাজ কৰিছে, নাজানো লাজ কৰিছে নে ভয় কৰিছে মোলৈ, কি নামটো কি এইটো নামটো কি এই নামটো এতিয়া শুনো আহক চিন্ধানী মুখৰে এটা গীত শুনি লওঁ। ৰিণিকী ৰিণিকী
ধন্যবাদ ধন্যবাদ তেওঁ সুৰটো বৰ ধুনীয়া তেনহলে যদি আপোনালোকে তেওঁ গীতটি শুনি ভাল পায় সেইকাৰণে এটা লাইক কৰি দিব বলক এতিয়া অকণমান তাৰমানে সিন্ধানীৰ গোটেই ঘৰৰ পৰিয়ালৰ লগত অকণমান চিনাকি কৰাই দিওঁ আপোনালোকক আৰু ঘৰৰ ৰুমকেইটা আপোনালোকক দেখুৱাই অকল তাৰমানে তেওঁ বিজি হৈ আছে এয়া হৈছে সিন্ধানীৰ মাক হাই কৰি দিয়ক সিন্ধানীয়ে বহুত ধুনীয়া গীত এটা গালে এইফালে সিন্ধানী এয়া মামীয়েক এইটো হৈছে সিন্ধানীৰ ভায়েক প্ৰত্যু চিও কেৰেটি শিকে তেনেহ'লে আহকচোন অকণমান ৰুমটো চাই লওঁ তেওঁলোকৰ এইটো কিহত পাইছিলা এইটো বেছ কেডেট 2017 মাৰ্চ আৰু এইটো বেছ কেম্পাছ ইয়াত চিন্ধানী আছেনে নাই অসমৰ চিহ্নসমূহ এয়া হৈছে চিন্ধানীয়ে খেলা পুতলাসমূহ সৰু কালৰ দৃশ্যটো আপোনালোকে দেখিলে এতিয়া ইয়াত এটা বস্তু দেখুৱাম আগৰ ৰামে সীতাক আনিব যাওঁতে যে শিল যে ওপঙি যায় তেওঁলোকে এটা জানো ক'ৰ পৰা আনিছে নাজানো ৰামেশ্বৰমৰ পৰা আনিছে তেওঁলোকে এইটো ওপঙি আছে দেখিছেনে শিলটো এইটো ৰ'ব বেক কেমেৰা দেখুৱাইছোঁ পানী পৰিছে ৰ'ব এইটোৱে শিলটো ৰামেশ্বৰমৰ পৰা আনিছে এই পানীত দিলে চাওকচোন দেই আপোনালোকে চাব ওপঙি যায় পানীত দিলে এয়া ওপঙি আছে আপোনালোকে নিশ্চয় দেখিছে এতিয়া যাওঁগৈ আৰু অকল আহি পেলাই একদম সিন্ধানীহঁতৰ চাটৰ ওপৰত পালোহি একদম টিঙৰ ওপৰত তাৰমানে এয়া হৈছে সিন্ধানীহঁতৰ টিং এইটো হৈছে চাট আৰু ইয়াৰ পৰা আপোনালোকক ইয়াৰ পৰা মই এতিয়া বস্তু এটা দেখুৱাম এইটো হৈছে আহোম ৰজাৰ ফাংচাং বৰগোহাঁই তাৰমানে মৈদাম এতিয়া আহকচোন সম্পূৰ্ণ তাৰমানে হেৰিটো ইয়াৰ লগত জড়িত থকা হিষ্ট্ৰীখিনিয়ে আমাৰ সিন্ধানীৰ মুখেৰে শুনি লওঁ কৈ দিয়া সিন্ধানী নমস্কাৰ আমাৰ সিন্ধানী গাৰ মই মৈদামটোৰ বিষয়ে যিখিনি জানো তাকে কৈছোঁ ইমান বৰ বিশেষো নাজানো এইটো ফাংচাংমুং বৰগোহাঁই মৈদাম আপোনালোকে হয়তো মূলা গাভৰুৰ নাম শুনিছে মূলা গাভৰুৰ তৰুকৰ মাজত ইয়াতে যুদ্ধটো হৈছিলে আৰু ইয়াত ফাংচাংমুং বৰগোহাঁই পোতা হৈছিল লগতে তেওঁ লগোৱালিক চৌ হাতী ধন সোণ বহুতো আৰু ইয়াত আছে বুলি মানুহে কয় ইয়াৰ তলত মানে মানুহৰ কথিত আৰু হয় হয় তেনেহ'লে আহকচোন ওচৰৰ পৰা গৈ ইয়াৰ চিন্ধানী জান নাযায় তাৰমানে প্ৰত্যুষ আৰু মই গৈ ওচৰৰ পৰা আপোনালোকক এই মৈদামটো দেখুৱাই আনিমগৈ বন্ধুসকল ইয়াৰ নামটো পাহৰি গৈছোঁ কি মাধুৰ্য কৌশিক মাধুৰ্য কৌশিক আপোনালোকক এতিয়া দেখুৱাম এইটো দেখিছে এইটো হৈছে আমাৰ ক'লৈ গ'ল মন্দিৰটো এইটো মন্দিৰ এটা সিন্ধানী সিন্ধানীহঁতৰ ঘৰৰ ঘৰতে আছে এতিয়া প্ৰত্যুষে ক'ব ইয়াৰ বোলে মূৰ্তিটো ক'ৰবাৰ পৰা আনিছিল ক'ৰ পৰা আনিছিল ৰাজস্থানৰ পৰা আনিছিল এই ক'ব কেতিয়া আনিছিল কেনেকৈ আনিছিল কৈ যোৱা এইটো 12 চনৰ না আপোনালোকৰ ৰাজস্থানৰ মাৰ্বল পাথৰৰ মূৰ্তি হয় বিষ্ণু মূৰ্তি আৰু এটা আনিছে শংখ শংখটো আনিছিল চেন্নাইৰ পৰা ব'লক চাই ল'ব বেক কেমেৰা দি এবাৰ মৈদাম চাবলৈ মৈদাম কি মৈদাম নামটোৱে নুফুটে নহয় কি চেং ফেংচেংমু বৰগোহাঁই মৈদাম চাবলৈ গৈ আছোঁ আহক এয়াই চাইকেল লৈ দুইটাই কমলা ৰঙৰ চাইকেল লৈ গৈ আছোঁ
নমস্কার বন্ধুসকল, এয়া হাই এয়া হৈছে প্ৰত্যুষ। কালি ইয়াৰ বায়েকে মোক মাতিছিল ফোন কৰি, কিন্তু মোৰ ফোনটো চুইচ অফ আছিল, সেইকাৰণে আজি মাতিছিল। ৰাখীডাল পিন্ধিলোঁ আৰু ইয়াৰ লগত আহিলোঁ ইয়াতে চাবলৈ ফেংচেংমুং বৰগোহাঁই মৈদামটো। এতিয়া আহকচোন চাওঁগৈ ফেংচেংমুং বৰগোহাঁই মৈদামটো। এইটো হৈছে ফেংচেংমুং বৰগোহাঁই মৈদাম। ইয়াত তাৰমানে তুৰ্বক আৰু মূলা গাভৰুৰ মাজত কাজিয়া হৈছিল। তুৰ্বক জিকিছিল আৰু মূলা গাভৰু তাৰমানে হাৰি গ'ল যুদ্ধত। আৰু তুৰ্বকে ইয়াত আহি পেলাই আক্ৰমণ কৰি আমাৰ ফেংচেংমুং বৰগোহাঁই আক্ৰমণ কৰি পৰাস্ত কৰিছিল ইয়াত। আৰু ইয়াতে তাৰমানে ফেংচেংমুং বৰগোহাঁইক তাৰমানে পোতা হৈছিল মৈদাম। আৰু এইফালে আছে এটা কুঁৱা, কুঁৱাটো এতিয়া নাইকিয়া, পোত খাই গ'ল, বহুত দিনৰ বস্তু না, পোত খাই যাবই। ইয়াত কুঁৱাটো এতিয়া দেখুৱাব পাৰোঁনে নাই, বা এইকণতে আছে আমাৰ এই কুঁৱাটো। এয়া জংঘল জংঘল হৈ গ'ল, এই দুৰ্বস্তি পাইছোঁ, তাত এটা আছে কুঁৱা আছিল, এয়া জংঘল পূৰা ঢেকীয়া লাগি গ'ল, গজি গ'ল। আগৰ তাৰমানে বেংক চেংক এনেকুৱা বস্তু নাছিল, তাৰমানে ইয়াতে টকা পইচা সোণ মুদ্ৰা চুদ্ৰা ইয়াতে জমা কৰা হৈছিল। এতিয়া ওপৰৰ পৰা চামগৈ এটা ভিউ আৰু ভিডিঅ'টো সমাপ্ত কৰিম। লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি দিব আৰু কাষৰ বেল আইকনটো দবাই দিব। টেং টেং কৰি তেনহলে আজিলে, বাই বাই।